আপোনাৰ মোবাইলটো হেৰাই যাব পাৰে কিন্তু আপোনাৰ মূল্যৱান ফটো ভিডিঅ' আপোনাৰ কেতিয়াও নেহেৰাই আপুনি কেনেকৈ এই ফটো আৰু ভিডিঅ'বিলাক আপুনি সুৰক্ষিত ৰাখিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই আপোনালোকক এইটো জেট প্ৰচেছ আপোনালোকক দেখুৱাই দিম গতিকে আশা কৰিছোঁ আপোনালোকৰ বাবে এই ভিডিঅ'টো অত্যন্ত ইণ্টাৰেষ্টেড হ'ব গতিকে এই ভিডিঅ'টো আপোনালোকে আপোনাৰ ফ্ৰেণ্ডসকলক আপুনি শ্বেয়াৰ কৰিব আৰু যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব

আৰু ফ্ৰেণ্ডসকল আপুনি ফটোবিলাক কেনেকৈ আপলোড কৰিব পাৰিব সম্পূৰ্ণভাৱে দেখুৱাই দিম ফ্ৰেণ্ডসকল আপুনি যিটো জেমেইল এড্ৰেছ আপুনি ফটোবিলাক সোমাই থ'ব সেই জেমেইল সেই মোবাইল যদি আপোনাৰ হেৰুৱাই যায় তথাপিও আপুনি সেই জেমেইল এড্ৰেছটো আপুনি বেলেগ মোবাইল বা বেলেগ কম্পিউটাৰত মৰাৰ লগে লগে কিন্তু আপোনাৰ ফটোবিলাক আহি যাব সেইকাৰণে আপুনি জেমেইল সুৰক্ষিত ৰাখিবলৈ হ'লে আপুনি যিকোনো জেমেইলত আপুনি এখন পাছৱৰ্ড আপুনি মনত ৰাখিব লাগিব অৰ্থাৎ যিটো জিমেইলত আপুনি ফটো ভিডিঅ'বিলাক থ'ব সেই ফটো আপুনি ভিডিঅ'বিলাক আপুনি পাছৱৰ্ড আপুনি মনত ৰাখিব লাগিব এতিয়া ফ্ৰেণ্ডসকল আপুনি ফটো বা ভিডিঅ'বিলাক কেনেকৈ আপলোড কৰিব প্ৰথমতে আপোনাৰ যিবিলাক মূল্যৱান ফটো বা ভিডিঅ' আছে সেইবোৰৰ আপুনি সোমাই যাব এনেকুৱাকৈ আপুনি বড ফটো ভিডিঅ' আপুনি এনেকৈ পাই যাব প্ৰথমতে আপোনালোকে এনেকৈ চিলেক্ট কৰিব এনেকুৱাকৈ আপোনালোকে চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিব পাৰিছে শ্বেয়াৰ অপশ্যন এইটো অপশ্যনত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপুনি ইয়াত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা অপশ্যন আহি যাব তো আপোনালোকে এই অপশ্যনটো আপোনালোকে দেখিব পাৰিছে আপলোড টু ফটো এইটো অপশ্যন আপোনালোকে দেখিব পাৰিছে ফ্ৰেণ্ডসকল আপলোড টু ফটো এইটো অপশ্যনত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আৰু আপোনাৰ জেমেইলটো এনেকুৱাকৈ শ্ব' কৰিব আৰু ফ্ৰেণ্ডসকল আপোনালোকে মনত ৰাখিব আপোনাৰ মোবাইল যদিও হেৰাই যায় আপুনি যদি এই জেমেইল আৰু আপোনাৰ পাছৱৰ্ডটো মনত ৰাখে আপুনি এশ বছৰ পিছত হ'লেও আপুনি এই ফটো আৰু ভিডিঅ'বিলাক আপুনি পাই যাব কোনো ধৰণৰ সন্দেহ নাই এশ প পাৰ্চেণ্ট গেৰাণ্টি চ' ফ্ৰেণ্ডসকল তাৰপিছত আপোনালোকে এনেকুৱা আহি যাব এনেকুৱা অহাৰ পিছত আপোনালোকে আপলোড ইয়াত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপুনি আপলোডত ক্লিক কৰিব তেতিয়া আপোনাৰ এইখিনি ফটো মই ইতিমধ্যে চাৰিটা ফটো আপলোড কৰাৰ কাৰণে আপোনালোকক দেখুৱাইছোঁ তো এই চাৰিটা ফটো আমাৰ এইটো জিমেইল এড্ৰেছত থাকি যাব জিমেইল এড্ৰেছত থকাৰ পিছত ফ্ৰেণ্ডসকল আপুনি যদি এই মোবাইলটো হেৰাই যায় তথাপিও কিন্তু আপোনালোকে এশ পাৰ্চেণ্ট যেতিয়া আপুনি এই জিমেইলটো আপোনাৰ মোবাইলত মাৰিব আপোনাৰ জিমেইলত যিখিনি ফটো ভিডিঅ' যিখিনি আছে সেইখিনি গোটেইখিনি কিন্তু আপোনাৰ জিমেইলত যাব ছ' ফ্ৰেণ্ডসকল এতিয়া যিখিনি ফটো মই ইতিমধ্যে আপলোড কৰিছোঁ এই ফটোখিনি আপোনালোকে চাবলৈ হ'লে আপোনালোকে আকৌ ড্ৰাইভত আপোনালোকে যাব বা আপোনালোকে এই অপশ্যনতো আপোনালোকে যাব পাৰিব অৰ্থাৎ আপোনালোকে ফটোজ এইটো অপশ্যনত আপুনি যাব যিহেতু এইটো জিমেইলৰ লগত একেবাৰে তথপ্ৰথভাৱে জড়িত ছ' ফ্ৰেণ্ডসকল বৰ্তমান সময়তো যিখিনি ফটো মই আপলোড দিছোঁ আপোনালোকে ইয়াত আপোনালোকে দেখিব পাৰিব এইখিনি ফটো মই ইতিমধ্যে আপলোড দিছোঁ তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে এনেকুৱাকৈ আপুনি যদি ড্ৰাইভত আপুনি থয় তেনেক্ষেত্ৰত আপুনি এনেকুৱাকৈ আপুনি ফটোবিলাক আপলোড কৰিব পাৰিব প্ৰথমতে আপোনাৰ যিটো মোবাইল ড্ৰাইভ এইটোত আপুনি সোমাই যাব সোমাই যোৱাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা আইকন আপোনালোকে দেখা পাব প্ৰথমতে আপোনালোকে প্লাছ আইকনত আপুনি ক্লিক কৰিব প্লাছ আইকনত ক্লিক কৰাৰ পিছত এই আপলোড অপশ্যনত ক্লিক কৰিব আপলোড অপশ্যনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপুনি ইয়াৰ পৰা যিকোনো এটা ফটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব অহাৰ পিছত ফ্ৰেণ্ডসকল এইটো অপশ্যনত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে দেখিব পাৰিছে অলৰেডি ফটোটো এনেকুৱাকৈ আপোনাৰ ফটোটোত আপলোড হৈ যাব এনেকুৱাকৈ কোনো ধৰণৰ খন্দ নাই আপোনালোকে দেখিব পাৰিছে এনেকুৱাকৈ আপোনাৰ ফটোটো আপলোড হৈ যাব ছ' ফ্ৰেণ্ডসকল আশা কৰিছোঁ আপোনালোকৰ বাবে ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ আছিল যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আজিলৈকে মানে ধন্যবাদ